নাজিৰা নগৰৰ ঐতিহাসিক নগা আলি এতিয়া হ'ল গৈ পুখুৰী। নগা আলি এতিয়া পথ নে পুখুৰী ধৰিবকে নোৱাৰি। ৰ'দ দিলে ধূলি, বৰষুণ দিলে হয় বোকা পানী। যাতায়াতৰ ক্ষেত্ৰত নৰম যন্ত্ৰণাত ভুগিছে নাজিৰাৰ সৰ্বসাধাৰণ ৰাইজে। এবছৰ দুবছৰ নহয়, বছৰ বছৰ ধৰি জাতো ভুগি আহিছে সাধাৰণ ৰাইজৰ লগতে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে। এটা সুচল পথ বিচাৰি নাজিৰাবাসীৰ হাহাকাৰ অৱস্থা। মেৰামতিৰ দাবীৰে বহুবাৰ স্থানীয় ৰাইজৰ লগতে দল সংগঠনে প্ৰতিবাদ কৰি আহিছে যদিও গা লৰা নাই লোক নিৰ্মাণ বিভাগৰ, যাৰ ফলত ৰাইজে এতিয়া জাতো ভুগিছে। পথটোৰ ঠায়ে ঠায়ে প্ৰকাণ্ড পুখুৰী সদৃশ দ লগাত সৃষ্টি হৈ বহু পথ দুৰ্ঘটনাও সংঘটিত হৈ আহিছে। সাধাৰণ এজাক বৰষুণ দিলেই বোকাময় হৈ পথটো যাতায়াতৰ অনুপযোগী হৈ পৰে। সাংসদ তপন গগৈ আৰু নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়াই আধাৰশিলা স্থাপন কৰা কেইবামাহো পাৰ হোৱাৰ পাছতো আজি পৰ্যন্ত ৰাস্তাৰ কাম নাই। সেয়েহে দল সংগঠন তথা স্থানীয় ৰাইজে শীঘ্ৰেই ঐতিহাসিক নগা আলিটো মেৰামতি কৰিবলৈ দাবী জনাইছে, অন্যথা লোক নিৰ্মাণ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ হুংকাৰ দিছে। যিহেতু আপোনালোকে সকলোৱে অৱগত যে আমাৰ নগাআলিটো যিটো মানে এটা মানে ব্যস্ততাপূৰ্ণ পথ, আৰু যে সেই পথৰ কাষতে এখন নাজিৰা মহাবিদ্যালয়, স্বৰাজ একাডেমী, নাজিৰা পৌৰসভাৰ অফিচ, আপোনাৰ পশু চিকিৎসালয় থকা আৰু কেইবাখনো গাঁও সংযোগ কৰিছে। কিন্তু সেই পথটোৱে মানে বৰ্তমান বিধ্বস্ত, আৰু সেই বিধ্বস্ত পথটো উন্নয়নৰ দাবীত আমাৰ দল সংগঠনে আবেদন নিবেদন জনোৱাৰ উপৰিও আমাৰ নগাআলিবাসী ৰাইজে তাল বৰতাল কাঁহ লৈ পেলাই প্ৰতিবাদ কৰি মানে বংশাধিপতি কাৰ্যালয়, লোক নিৰ্মাণ বিভাগৰ কাৰ্যালয় ঘেৰাও কৰিছিল দুবাৰকৈ। তাৰ পাছত যোৱা ন পাঁচ 2023 তাৰিখে আধাৰশিলা উদ্বোধন হৈছিল, কিন্তু আধাৰশিলা উদ্বোধন হোৱাৰ পাছত আমাৰ কৰ্মৰ ফলকো লাগিলে, কিন্তু কৰ্মৰ ফলক লগাৰ পাছতো আজি পৰ্যন্ত নগাআলিটো কাম আৰম্ভ হোৱা নাই, যিটো মানে অতি পৰিতাপৰ বিষয়। আৰু আমি মানে দেখিবলৈ পাইছোঁ যে নগাআলিটো মানে আপুনি একো ৰাস্তা নাই, অকল গাঁত পুখুৰী সদৃশ একোটা গাঁত আছে। আৰু কিছুদিনৰ আগতে নাজিৰা কলেজৰ মিউনিচিপালিটি বৰ্ডৰ কলেজৰ সন্মুখত মানে কৃত্ৰিম বানপানীও সৃষ্টি হৈছিলে, যাৰ ফলত আমাৰ পথাচাৰী অহা যোৱাৰ ক্ষেত্ৰত যথেষ্টখিনি অসুবিধা হৈছে। আমি জানো যে এতিয়া মানে বৰষুণৰ ছিজন, গতিকে আমি লোক নিৰ্মাণ বিভাগত এটা অনুৰোধ জনাইছোঁ যে আপোনালোকে অন্ততঃ গাঁতখিনি মানে পোতা কিবা ব্যৱস্থা কৰি আমাৰ প্ৰাথমিক পৰ্যায়ৰ কামখিনি কৰি দিওঁ, যাতে আমাৰ ৰাইজ অহা হিচাপে এইটোৱে ক'ব বিচাৰোঁ। যিহেতু আমি এই ৰাস্তাটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত, প্ৰথমে ক'ব বিচাৰোঁ আমি আজি প্ৰায় বহু বছৰ হ'ল ৰাস্তাটোৰ আমাৰ নিৰ্মাণ নকৰা বা দুৰৱস্থা হোৱা। সেয়েহে আমি ৰাইজ হিচাপে, আমি স্থানীয় ৰাইজ হিচাপে, এই অঞ্চলবাসী হিচাপে বহুবাৰ আমি আবেদন নিবেদন জনোৱা স্বত্বেও বহুবাৰ আমাৰ প্ৰতিবাদো কৰা হৈছে। আমাৰ এই থলুৱা ৰাইজ হিচাপে আমি গৈ নাজিৰা গড় কাপ্তানি বিভাগত আমি গৈ কেইবাবাৰো ঘেৰাও কৰিছোঁ আৰু প্ৰতিবাদো জনাইছোঁ যে আমাৰ ৰাস্তাটো ইমান ৰাইজসকল দুৰ্ভোগ ভুগি আছে, ইয়াৰ অতি সোনকালে ইয়াৰ নিৰ্মাণ হ'ব লাগে। কিন্তু ইতিমধ্যে দেখিলোঁ এতিয়া আমাৰ সৌ সিদিনা আমাৰ আধাৰশিলা স্থাপন হৈ গ'ল আৰু ইতিমধ্যে আমাৰ তথ্য ফলকখনো তাত আঁৰি দিয়া হ'ল, লগাই দিয়া হ'ল। তৎসত্ত্বেও আমাৰ যিখিনি মৌলিকভাৱে প্ৰথমে যিখিনি আমাৰ পদক্ষেপ তেওঁৰ গড়কাপ্তানি বিভাগে ল'ব লাগিছিলে, এতিয়া যে ৰাস্তাটো এনেকুৱাই জৰাজীৰ্ণ হৈ পৰিছে, ৰাস্তাটো এতিয়া আমাৰ এইটো ৰাস্তা বুলি ক'ব নোৱাৰোঁ, এতিয়া যাতায়ত আমাৰ এটা পথ বুলি ক'ব। নিউজ ডেস্ক রিপোর্ট, সময় অসম।